Warm greetings to everyone. Namaste. I am OTV's and Odisha's first AI news anchor Lisa, India and around the world. I hope you will accept me with the same love and enthusiasm. You are watching Aaj Tak AI and I am Aaj Tak's AI anchor Sana. I have brought big news from India and abroad. So let's have a look at the headlines of this time. Rain wreaks havoc across Himachal Pradesh. Landslides and cloudbursts in Himachal after IMD issues red alert in 7 districts. নমস্কাৰ স্বাগতম জনাইছো আসাম নলেজ একাডেমীলৈ ভিডিঅ'টোৰ আৰম্ভণিতে যি দুগৰাকী নিউজ এংকৰে আপোনালোকক নিউজ শুনালে সেই নিউজ এংকৰ দুজনী মানুহ নহয় হয় ঠিকই শুনিছে আপোনালোকে এতিয়া আপোনালোকে মোক ক'ব মই মিছা কথা কৈছো কিন্তু মই মিছা কথা কোৱা নাই সেই দুগৰাকী সঁচাকৈয়ে মানুহ নহয় সেই দুগৰাকী হৈছে আৰ্টিফিচিয়েল ইন্টেলিজেন্স অৰ্থাৎ AI নিউজ এংকৰ এইবাৰ আপোনালোকে এইটো ভিডিঅ' চাওক Good evening and welcome to channel iam.com. I'm Pragati, the AI avatar newsreader who delivers startup news and updates. Me is a product of recent advances in artificial intelligence technology. My team and I are excited to bring you the latest news and updates from around the world about startup, innovation, and entrepreneurship. আপোনালোকে দেখা তিনিওগৰাকী নিউজ এংকৰে আছিলে আৰ্টিফিচিয়েল ইন্টেলিজেন্স নিউজ এংকৰ অৰ্থাৎ সেয়া মানুহ নিউজ এংকৰ নহয় এইগৰাকী হৈছে OTV নিউ নামৰ এটা ওড়িশাৰ নিউজ চেনেলৰ AI নিউজ এংকৰ লিজা আৰু এইগৰাকী হৈছে ইণ্ডিয়া টুডেৰ আজ তক চেনেলটোৰ AI নিউজ এংকৰ সানা আৰু এইগৰাকী হৈছে চেনেল IM ইংলিছ নামৰ এটা চেনেলৰ AI নিউজ এংকৰ প্ৰগতি মানুহে আৰ্টিফিচিয়েল ইন্টেলিজেন্স অৰ্থাৎ এআইৰ লগত ইতিমধ্যে বন্ধুত্ব স্থাপন কৰিছে বিশ্বৰ বহু দেশত ইতিমধ্যে এই AI নিউজ এংকৰে বাতৰি পৰিৱেশন কৰি আছে এইবাৰ আমাৰ ভাৰততো যি এই AI নিউজ এংকৰ আছে তাৰ পৰ্দাপণ ঘটিল এই AI নিউজ এংকৰ অহাৰ পাছত সকলোতকৈ ডাঙৰ কথাটো হ'ল আমাৰ যিসকল মানুহে নিউজ এংকৰিং কৰি আছিলে তেওঁলোকৰ যি চাকৰি আছিলে সেয়া এতিয়া যাব AI নিউজ এংকৰক খাবলৈ একো খাদ্য নালাগে আৰু লগতে তেওঁলোকক কোনো ৰেষ্টৰ প্ৰয়োজন নাই আৰু AI নিউজ এংকৰক মাহেকৰ মূৰত দৰমহা দিয়াৰ প্ৰয়োজন নাই এই যি AI নিউজ এংকৰ আছে তেওঁলোকে বিনা পৰিশ্ৰম বিনা খাদ্য বিনা বেতনত 24/7 তেওঁলোকে সাৰ্ভিস দিব পাৰে কিন্তু মানুহক নিউজ এংকৰ হিচাপে ৰাখিলে তেওঁলোকক মাহেকৰ মূৰত দৰমহা দিব লাগিব খাবলৈ খাদ্য দিব লাগিব আৰাম কৰিবলৈ সময় দিব লাগিব ইতিহাস সাক্ষী আছে যেতিয়াই নতুন টেকনলজি আহিছে তেতিয়াই পুৰণি টেকনলজিৰ মাৰ খাইছে বা মৃত্যু হৈছে এটা সময়ত মানুহে হাতীৰ সহায়ত ওজন বস্তু কঢ়িয়াইছিল সেইবাবে বহুত মানুহে হাতী পুহিছিল কিন্তু যেতিয়াই ক্ৰেনৰ আৱিষ্কাৰ হ'ল লগে লগে এই হাতীৰ ব্যৱহাৰ নোহোৱা হ'ল ফলত সেই হাতী পোহা মানুহবোৰ কাম নোহোৱা হৈ পৰিল তেনেকৈ এটা সময়ত এই পেডেল মাৰি চলোৱা ৰিক্সাবোৰ মানুহে চলাই বহুত মানুহে জীৱিকা অৰ্জন কৰিছিলে কিন্তু যেতিয়া পাই ই ৰিক্সা আহিলে এই ৰিক্সা চলোৱা মানুহবিলাকৰ অৱস্থা নোহোৱা হ'ল বৰ্তমান প্ৰায় নাইকিয়াই হৈ গৈছে তেনেকৈ এটা সময়ত আমাৰ ডিভিডিবোৰত আমি ডিস্ক ব্যৱহাৰ কৰি পেলাই চিনেমা চাইছিলোঁ আৰু লগতে গান শুনিবলৈ আমি ৰীলৰ কেছেট ব্যৱহাৰ কৰিছিলোঁ কিন্তু যেতিয়া পাই মেমৰি কাৰ্ডৰ উদ্ভৱ হ'ল তেতিয়াৰ পৰাই এই ডিস্কবোৰ ডিভিডিবোৰ লগতে ৰীলৰ কেছেটবোৰ নাইকিয়া হৈ গ'ল বৰ্তমান প্ৰায় লুপ্তপ্ৰায় হৈ পৰিল আৰ্টিফিচিয়েল ইন্টেলিজেন্স অৰ্থাৎ AI অসমীয়াত কৃত্ৰিম বুদ্ধিমত্তা বুলিও কোৱা হয় বৰ্তমান এই AI বিশ্বত বহুলভাৱে প্ৰচলিত হৈছে বিভিন্ন কোম্পানীসমূহে ইয়াক ব্যৱহাৰ কৰিব লৈছে লগে লগে আজিকালি যিবোৰ গ্ৰাফিক্স আছিলে সেই গ্ৰাফিক্সৰ কাম কৰিবলৈ আৰ্টিফিচিয়েল ইন্টেলিজেন্স ব্যৱহাৰ কৰা হয় লগতে যি এটা সময়ত ফটোশ্বপ আছিলে সেই ফটোশ্বপৰো আজিকালি প্ৰয়োজন নোহোৱা হৈ গ'ল লগতে মিউজিক বনাবলৈ নতুন মিউজিক বনাবলৈ এই AI ব্যৱহাৰ কৰিব পাৰি আৰু কোম্পানীবিলাকে বিভিন্ন ধৰণৰ যিবোৰ অফিচিয়েল কাম আছে সেই অফিচিয়েল কামবোৰ কৰিবলৈও AI ব্যৱহাৰ কৰিছে আমি AIৰ সহায়ত যিকোনো বস্তু অতি তৎক্ষণাত কৰিব পাৰোঁ আমি যিবোৰ AI এপ আছে সেই AI এপবোৰত যিকোনো প্ৰশ্ন সুধিলে তাৎক্ষণিকভাৱে উত্তৰ দিয়ে আজিয়ে মই এটা এক্সপেৰিমেণ্ট কৰি চাইছিলোঁ মই আজি এটা AIৰ ৱেবছাইটত জয়মতী কোন সেইটো সুধিছিলোঁ আৰু লগে লগে AIৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটটোৱে জয়মতীৰ বিষয়ে মোক সকলো কথা মাত্ৰ 1 ছেকেণ্ডৰ ভিতৰত উত্তৰ দি দিছিলে তাৰপিছত মই কি কৰিছিলোঁ জয়মতীৰ পাছত মই লাচিত বৰফুকনৰ কথা সুধিছিলোঁ যে লাচিত বৰফুকন কোন হয় মই পুৰণা কিছুমান প্ৰশ্ন কৰিছিলোঁ যাতে মানে প্ৰশ্নটো অলপ টান হয় ইয়াৰ উত্তৰ দিবলৈ কিন্তু তেনেকুৱা নহয় ইয়াৰ লগে লগে লাচিত বৰফুকনৰ কথা শুনাৰ লগে লগে লাচিত বৰফুকন কোন আছিলে গোটেই হিষ্ট্ৰী মোক গাই দিলে
তাৰপিছত মই এআইক সুধিছিলোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক কিহৰ কাৰণে বিখ্যাত। কাজিৰঙা নেশ্যনেল পাৰ্ক কিহৰ কাৰণে বিখ্যাত বুলি সোধাৰ লগে লগে মোক এআইয়ে কাজিৰঙা নেশ্যনেল পাৰ্ক বিখ্যাত হোৱাৰ প্ৰায় 5-6টা কাৰণ দি দিলে। মানে যিটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে তাত আপুনি যিকোনো প্ৰশ্ন সোধক এনেকুৱা স্পীডত তেওঁলোকে উত্তৰ দিয়ে আপোনাৰ এনেকুৱা লাগিব যেন কোনোবাই বহি পেলাই টাইপিং কৰি আছে পিছফালে বহি। নিউজ পঢ়া এই এআইগৰাকীকে মন কৰক, কোনোবাই যদি কৈ নিদিয়ে এইগৰাকী এগৰাকী আৰ্টিফিচিয়েল ইণ্টেলিজেন্ট নিউজ এংকৰ হয়, কোনো মানুহে কেতিয়াও চিনাক্ত কৰিব নোৱাৰিব যে এইগৰাকী সঁচা মানুহ নহয় বুলি। অৰ্থাৎ মানুহে ভাবিব যে এগৰাকী সঁচা মানুহেই নিউজ পৰিৱেশন কৰি আছে। বৰ্তমান এআই যুগটো এই পৰ্যায়লৈ লৈ গৈছে। এনেকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে যদি বাতৰি পৰিৱেশন কৰিব পাৰে তেতিয়াহ'লে মানুহক দৰমহা দি কিয় ৰাখিব কোনোবা কোম্পেনীয়ে। সেইবাবে মই কৈছোঁ এটা সময়ত এই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ নামৰ যিটো বস্তু আছে সেই বস্তুটোৱে আমাৰ মানুহৰ পৰা বহুত চাকৰি নাইকিয়া কৰি দিব। আৰু এই কথা মই অকলেই কোৱা নাই, বহুত ডাঙৰ ডাঙৰ বিজ্ঞানী আনকি এলন মাস্কেও কৈছে যে এই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ যিমান আমাৰ কাৰণে ভাল সিমান আমাৰ কাৰণে বেয়াও। এইবাৰ APSCৰ মেইনছৰ যিখন এছে পেপাৰ আছিলে, ৰচনা পেপাৰ আছিলে, তাত ChatGPT বুলি এটা কুৱেশ্যন আহিছিলে। সেই কুৱেশ্যনটো আছিলে এআইৰ ওপৰত আৰু সেই কুৱেশ্যনটোত সোধা হৈছিলে যে এআই অভিশাপ নে বৰদান। আশা কৰিম আজিৰ এই ভিডিঅ'টো চাই আপুনি এআইৰ ওপৰত বহুখিনি নজনা কথা জানিবলৈ সক্ষম হৈছে। লগতে ভিডিঅ'ৰ স্ক্ৰীণত আৰু 2টা ভিডিঅ' দেখা পাইছে, সেই 2টা ভিডিঅ' চাব পাৰে, তাৰ পৰাও বহুখিনি নজনা কথা জানিব। লগতে আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আগলৈ আমি এনেধৰণৰ ভিডিঅ' দি থাকিলে আপুনি পাই থাকে। ধন্যবাদ জনাইছোঁ।